আজির কাহিনীর শিরোনাম আদর্শ বোৱাৰী। পতিয়ে যেতিয়া পত্নীৰ ওচৰত ক্ষমা খুজিবলগীয়া হয়, জয়ন্ত আৰু কৰবী এহাল পতি পত্নী। জয়ন্তই চৰকাৰী চাকৰি কৰে, কৰবীয়ে ঘৰুৱা কাম কাজবোৰ কৰে। এদিন হঠাৎ জয়ন্তই অফিচৰ পৰা আহি ঘৰত হুলস্থুল লগালে। কোনো আগগৰি নোহোৱাকৈ সি ঘৈণীয়েক কৰবীক কথা শুনাবলৈ ধৰিলে। কৰবী, তুমি ইমান দিন কামত ব্যস্ত হৈ থাকা যে দেউতাক হস্পিটেললৈ নিবলৈও তোমাৰ সময় নাই। দেউতাৰ ইমান গা বেয়া, তথাপিও তেওঁক তুমি ডাক্তৰৰ ওচৰলৈ লৈ নগলা। তোমাৰ ওচৰত যদি সময়ে নাছিল তেনেহ'লে মোক ক'ব লাগিছিল, মই অফিচৰ পৰা ছুটি লৈ আহিলোহেঁতেন। তোমাৰ মা দেউতাই ঘৰত ইয়াকে শিকাই পঠাইছে নেকি? দেউতাৰ ইমান অসুখ, তুমি দেউতাক ডক্টৰৰ ওচৰলৈ নিয়াৰ সলনি বজাৰ কৰিবলৈ গ'লা। কি তুমি মোৰ মা দেউতাৰ বেয়া হোৱাটো বিচৰা নেকি? জয়ন্তই একে উশাহতে কথাবিলাক কৈ গৈ আছিল। মাজতে কৰবীয়ে কিবা এটা ক'ব বিচাৰিছিল, কিন্তু জয়ন্তই একো কোৱাৰ সুবিধা নিদিলে। সি পুনৰ আৰম্ভ কৰিলে, মই একো নাজানো, আজি তুমি যি কৰিলা সেয়া ভাল নকৰিলা। মই অফিচৰ পৰা আহি পোৱাৰ পিছত দেউতাই মোক সকলো কথা কৈছে, তুমি তেওঁক ফোন কৰিবলৈকো নিদিলা। নাজানো আজিকালিৰ ছোৱালীবোৰৰ কি হৈ গ'ল, শাহু শাহুৰৰ কোনো কথাই শুনিব নিবিচাৰে। জয়ন্তৰ কথাবোৰে কৰবীক হেলে বিন্ধা দি বিন্ধিলে। নিজৰ স্বামীৰ এনে কথা শুনি কৰবী আচৰিত হৈ পৰিল। জয়ন্তই প্ৰায়েই এনেকুৱাই কৰিছিল, কিন্তু আজি কৰবীৰ ধৈৰ্যৰ বান্ধ ছিঙি গ'ল। তাই এইবাৰ চিঞৰি উঠিল। তাই ক'লে, হ'লনে তোমাৰ, নে আৰু কিবা ক'বলৈ বাকী আছে? তোমাৰখিনি ক'লা, এতিয়া মই কওঁ শুনা। কৰবীয়ে অলপ খং কৰিয়েই ক'লে, বোৱাৰী হ'লোঁ বুলিয়েই কি শাহু শহুৰৰ বেয়াটো চিন্তা কৰিম নেকি? তেওঁলোকতো মোৰো মা দেউতা হয়। এয়া চোৱা, মোবাইলত দেউতাৰ যোৱাকালি কৰা পৰীক্ষাৰ ৰিপৰ্ট আহিছে। দেউতাৰ বিশেষ একো হোৱা নাই, কেৱল অলপমান কলেষ্ট্ৰল বাঢ়ি আছে। ডক্টৰৰ লগত মই কথা পাতিছিলোঁ, ডক্টৰে ক'লে দেউতাৰ ঔষধৰ প্ৰয়োজন নাই, ব্যায়ামৰহে প্ৰয়োজন। মই তেওঁক পুৱা উঠি ব্যায়াম কৰিবলৈ ক'লোঁ, তুমিয়েই মনা কৰি দিবা। সেয়ে মই বজাৰলৈ গৈ দেউতাৰ বাবে এই ব্যায়ামৰ মেচিনটো আনিলোঁ। পুৱা অলপ খোজকাঢ়িলে আৰু অলপ ব্যায়াম কৰিলে তেওঁৰ কলেষ্ট্ৰলো কমি যাব আৰু দেউতা সুস্থ হৈ পৰিব। দেউতাই মোবাইল ভালদৰে ব্যৱহাৰ কৰিব নাজানে। দেউতাক এই কথাকেই বিশ্বাস দিয়াবলৈ টান হৈছিল যে ডাক্তৰৰ ৰিপৰ্ট মোবাইলত আহিছে। তেওঁ আকৌ ডাক্তৰৰ ওচৰলৈ ৰিপৰ্ট আনিবলৈ যায়, সেইবাবে তেওঁ মোক কৈ আছিল। মই নিজেও নাযাওঁ বুলি ক'লোঁ আৰু তোমালৈও ফোন কৰিবলৈ নিদিলোঁ। দেউতাই সেই কথাকে লৈ খং কৰি আছে। অঁ, এতিয়া তুমি কোৱা, মই কিবা ভুল কৰিলোঁ নেকি? যদি তুমি ভাবা মোৰ ভুল হৈছে তেনেহ'লে মোক ক্ষমা কৰি দিবা। জয়ন্তই কৰবীৰ কথাখিনি শুনাৰ পিছতে লাজতে তলমূৰ কৰিলে। সি তলমূৰ কৰি ক'লে, নহয় অ' কৰবী, মোৰো জানো কি হৈ গ'ল, তোমাক সন্দেহ কৰিলোঁ। আজি ইমান বছৰে তুমি মা দেউতাক কৰা সেৱাক মই ক্ষন্তেকতে পাহৰি গ'লোঁ, তুমি মোক ক্ষমা কৰি দিবা। কৰবীয়ে অলপ অভিমান কৰি ক'লে, নালাগে, তুমি ক্ষমা খোজাৰ কোনো প্ৰয়োজন নাই। যদি কিবা কৰিব বিচাৰা তেনেহ'লে দেউতাক ব্যায়াম কৰাবলৈ মান্তি কৰোৱা। ব্যায়াম দেউতাৰ বাবে বৰ দৰকাৰী হৈছে। জয়ন্তই আজিহে উপলব্ধি কৰিলে বহু ক্ষেত্ৰত বোৱাৰীজনীক এনেয়ে দুখ দিয়া হয়। সমাজখনে এই কথা বুজিবলৈ বহুত সময় লাগে যে বিয়াৰ পিছত শহুৰেকৰ ঘৰখনেই বোৱাৰীজনীৰ নিজৰ ঘৰ হৈ পৰে। সি কৰবীক কথা দিলে সি আৰু কেতিয়াও তাইক মনত দুখ নিদিয়ে। জয়ন্তৰ কথাখিনি শুনি কৰবীয়ে পৰম শান্তি লাভ কৰিলে। জয়ন্তই তাইক কৰা ব্যৱহাৰ তাই পলকতেই পাহৰি গ'ল। এয়াই নাৰীৰ মমতা। প্ৰিয় শ্ৰোতা দৰ্শকসকল, এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যেন ধন্যবাদ। প্ৰিয় শ্ৰোতা দৰ্শকসকল, আমাৰ এনেধৰণৰ যদি ভিডিঅ'সমূহ আপোনালোকে পচন্দ কৰি আছে তেনেহ'লে অন্য ভিডিঅ'সমূহ চাবৰ কাৰণে আপোনালোকে আমাৰ কমেণ্ট বক্স অন্য আমাৰ প্লে'লিষ্টত গৈ অন্য ভিডিঅ'সমূহ যাতে আপোনালোকে উপভোগ কৰে। আৰু
আমাৰ আপোনালোকলৈ আমাৰ এটি বিনম্ৰ অনুৰোধ থাকিল, যদি আপোনালোকৰ কোনো ধৰণৰ মতামত পৰামৰ্শ আমাৰ ভিডিঅ'সমূহৰ বিষয়ে থাকে তেতিয়াহ'লে আপোনালোকে যাতে আমাৰ কমেণ্ট বক্সত গৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰে, আৰু আপোনালোকৰ বহুমূলীয়া যি পৰামৰ্শ বা মতামত থাকিব সেইমতে আমি আপোনালোকৰ ভিডিঅ'সমূহ ভৱিষ্যতে দিবলৈ সক্ষম হ'ম। এনেধৰণৰ আপোনালোকৰ পৰামৰ্শ বা মতামতে আমাক উৎসাহিত কৰে আমাৰ ভিডিঅ'সমূহ সংগ্ৰহ কৰাত, আৰু এনেধৰণৰ ভিডিঅ'সমূহ সংগ্ৰহ কৰি আপোনালোকলৈ আমি নীতি শিক্ষামূলক যি আপোনালোকৰ অভিযান আৰম্ভ কৰিছোঁ তাতে আমাক উৎসাহ আৰু উদ্দীপনা জনোৱাৰ বাবে আপোনালোক সকলোৰে আমাৰ হিয়া পৰা ওলগ থাকিল, আৰু লগতে আশা ৰাখিলোঁ যাতে আপোনালোকে আপোনালোকৰ বহুমূলীয়া যি পৰামৰ্শ বা মতামতসমূহ আমালৈ ইনষ্টাগ্ৰাম ফেচবুক আৰু যি আমাৰ এড্ৰেছ আছে বা কমেণ্ট বক্সৰ জৰিয়তে আপোনালোকে আমালৈ প্ৰেৰণ কৰে। আৰু এটি আপোনালোকলৈ বিশেষ আমাৰ অনুৰোধ, আমাৰ ভিডিঅ'সমূহ যদি আপোনালোকে চাই আছে তেতিয়াহ'লে সেই ভিডিঅ'সমূহ আপোনালোকে যাতে শ্বেয়াৰো কৰে, কাৰণ শ্বেয়াৰ কৰাটো বহুত দৰকাৰ, কাৰণ যাতে আমি বিচাৰিছোঁ আমাৰ মেইন যিটো আমাৰ প্ৰধান উদ্দেশ্য আছে সেইটো হৈছে সমাজত আমি নীতি শিক্ষামূলক এই ভিডিঅ'সমূহ স্প্ৰেডিং কৰা, আৰু যাতে আমি সমাজত যি বিশৃংখলা হৈ আছে তাক আমি নিবাৰণ কৰিবলৈ এটা প্ৰচেষ্টা কৰিব পাৰোঁ। এই সুন্দৰ সুন্দৰ যি নীতি শিক্ষামূলক আমাৰ গল্পসমূহ আছে তাৰ দ্বাৰা আমি সমাজত যি অশান্তি আমাৰ হৈ আছে আমাৰ জীৱনত তাক যাতে আমি এক মটিভেশ্যন দিব পাৰোঁ তাৰ বাবে আমাৰ প্ৰচেষ্টা চলি আছে। যিহেতু অন্য চেনেলো আমাৰ এই ক্ষেত্ৰত অসমত খুব বেছি নাই ক'বলৈ গ'লে, গতিকে আমি বৰ্তমান আমি হয়তো 2-3 আছোঁ এই ক্ষেত্ৰত, গতিকে আমি সকলোৰে এইটো প্ৰচেষ্টা আছে যে আমি এনেধৰণৰ সুন্দৰ সুন্দৰ চুটি গল্পসমূহৰ জৰিয়তে আমি আপোনালোকক আমোদ দিয়াৰ লগতে যাতে জীৱনৰ সমস্যাসমূহৰ সমাধান কৰাৰ এক আপোনালোকক পথ প্ৰদৰ্শন কৰাব পাৰোঁ তাৰ বাবে এটা প্ৰচেষ্টা আমাৰ থাকে। গতিকে আমাৰ অন্য ইউটিউবাৰো আছে, যিহেতু আমাৰ বেছি ইউটিউবাৰ মটিভেশ্যনত নাই অসমত অসমীয়া ভাষাত অন্য ভাষাৰ তুলনাত, গতিকে আমি এইটো আমাৰ প্ৰচেষ্টা থাকিব যাতে আমি সমাজত আপোনালোকক যি বাস্তৱ জীৱনৰ যি সমস্যা আছে সেই সমস্যা সমাধানত আপোনালোকৰ উপকাৰ কৰিবলৈ সক্ষম হওঁ, আৰু আপোনালোকক নৈতিক শিক্ষামূলক এই ভিডিঅ'সমূহ আপোনালোকলৈ আগবঢ়াই যাব পাৰোঁ ভৱিষ্যতেও, যাতে তাৰ বাবে আপোনালোকলৈ আমাৰ মানে ইয়াতে অনুৰোধ থাকিলে যাতে আপোনালোকৰ আপোনাৰ পৰা আমি সঁহাৰি পাওঁ, আৰু এই কামটো আপোনালোকে যদি শ্বেয়াৰিং কৰে আৰু কমেণ্ট কৰে তেতিয়া তাৰ পৰা পোৱা যাব। আপোনালোকে লাইক কৰক আৰু নকৰক মেটাৰ্ছ নকৰে, যিহেতু আমাৰ নতুন চেনেল আমি ইমান লাইকছৰ ওপৰত কমেণ্টৰ ওপৰত ভিউজৰ ওপৰত ইমান নিৰ্ভৰ কৰা নাই, যিহেতু মোৰ চেনেলটো অলৰেডি মনিটাইজ হৈ গৈছে মোক কোনো ভিউজৰ ইমান দৰকাৰ নকৰে, কিন্তু আপোনালোকৰ কমেণ্ট বহুতে কৰি আছে মোক, যাৰ কাৰণে মই বহুত আভাৰী বহুত উপকৃত হৈছোঁ, আৰু তেওঁলোকক বহুত মানে ইয়াৰ পৰা ওলগো জনাইছোঁ যে তেওঁলোকে ৰেছপঞ্চ দিছে বহুতজনে, আৰু তেওঁলোকৰ সেইমতে মই তেওঁলোকক উত্তৰো দি আছোঁ, গতিকে ভৱিষ্যতে এনেধৰণৰ আপোনালোকৰ সঁহাৰি আমাক বাঞ্ছনীয়, তাৰ বাবে আপোনালোকক অশেষ আমাৰ ধন্যবাদ থাকিল।